হয়, আজি আজি ইংৰাজী 27/6/2021 তাৰিখে সন্ধিয়া আমাক এটা পাব্লিকে ফিলাগুৰি গাঁৱৰ পৰা খবৰ দিলে যে এখন গাড়ী তেওঁলোকে আটক কৰি ৰাখিছে। ইতিমধ্যে আমি গৈ পিনে গাড়ীখন জব্দ কৰিছোঁ। গাড়ীখনত প্ৰায় গোটেই সম্পূৰ্ণ লোড আছে, খাল সন্দেহযুক্ত খাল কাঠ। আৰু গাড়ীখনৰ নম্বৰটো হৈছে A01DD7044, 4077 গাড়ী হয়। আৰু ইয়াৰ লগতে আমি দুজন ব্যক্তি কোৱাৰেণ্টি কৰিবলৈ সক্ষম হৈছোঁ। আৰু এতিয়ালৈকে গম পোৱাত গাড়ী মালখিনি উক্ত মালখিনি অভয়পুৰী এলেকাৰ নজৰুলৰ বুলি আমি গম পাইছোঁ। এতিয়ালৈকে পৰৱৰ্তী ইনভেষ্টিগেশ্যন বাকী আছে। ক'ৰ পৰা আনিছিল কিবা তেওঁলোকে যিজন ব্যক্তি আমি আমি ডিটেইন কৰিছোঁ তেওঁলোকে বৰ্তমান ক'ব পৰা অৱস্থাত নাই, যিহেতু তেওঁলোকে লেবাৰ হয়। আমি পৰৱৰ্তী সময়ত নিশ্চয়কৈ গম পাম। চালকজন চালকজন ঘটনাস্থলীৰ পৰা আমি যোৱা আগমুহূৰ্ততে পলায়ন কৰিছে। কিমান টকা মোৰতো ইমান আইডিয়া নাই, কিন্তু সন্দেহযুক্ত 1,00,000 টকাৰ ওপৰত হ'ব, 1,00,000 টকাৰ ওপৰত হ'ব।